বিমানত সকলোৱে তেওঁক ঘূৰি ঘূৰি চাইছে। কোন বাৰু এইগৰাকীয়ে যিগৰাকীৰ ভিডিঅ' এতিয়া ভাইৰেল হৈছে? চাওকচোন, চিনি পায়েই নেকি আপুনি? গেৰুৱা ৰঙৰ টুপি আৰু ছানগ্লাছ পিন্ধিছে। সাধাৰণ মানুহৰ দৰে তেওঁ ইকনমিক ক্লাছত ভ্ৰমণ কৰিছে। বহুতেই অনুমানো কৰিছে চিনি পোৱা যেনো লাগিছে, কিন্তু সঠিককৈ ক'ব পৰা নাই, বিশ্বাস কৰিব পৰা নাই সঁচাই হয় জানো তেওঁ। যদি তেওঁই হয় তেন্তে বিজনেছ ক্লাছৰ সা সুবিধা এৰি কিয় ইকনমিক ক্লাছত ভ্ৰমণ কৰিছে? তেওঁ মানে দীপিকা পাডুকনৰ কথা কৈছো। আগে আগে দেহৰক্ষী, পাছে পাছে অভিনেত্ৰী দীপিকা পাডুকন। বিমান যাত্ৰাৰ সময়ত কোনো অনুৰাগীয়ে এই দৃশ্যটো বন্দী কৰিছিল নিজৰ মোবাইলত। পাঠানৰ সফলতাৰ পিছত অভিনেত্ৰীগৰাকীক প্ৰত্যক্ষ কৰিলে যাত্ৰীয়ে। কোটি কোটি টকা উপাৰ্জনেৰে বৰ্তমান বলিউডৰ শীৰ্ষস্থানত দীপিকা পাডুকন। দীপিকাক সাধাৰণ যাত্ৰীৰ দৰে ভ্ৰমণ কৰা দেখি বহুলোকে আচৰিত হৈ পৰিছিল। লগতে এনেদৰে খবৰো বিয়পিছে যে অভিনেত্ৰীগৰাকীক এগৰাকী অনুৰাগীয়ে মাত লগাবলৈ চেষ্টা কৰিছিল, কিন্তু তেওঁক গুৰুত্ব নিদিলে আৰু দীপিকা পাডুকনক এনেদৰে বিমানত দেখি সকলোৱে তেওঁক ঘূৰি ঘূৰি চাইছে। ছচিয়েল মিডিয়াত বৰ্তমান এই ভিডিঅটো ভাইৰেলো হৈ পৰিছে। নিউজ ডেস্ক, টাইম 8।